Hello friends, welcome to my channel DR3D. So বন্ধুসকল ভিডিওটোত কথা পাতিম যে ইউটিউবত 365 দিনৰ ভিতৰত অৰ্থাৎ এক বছৰৰ ভিতৰত যদি 4000 ওয়াচ টাইম কমপ্লিট নহয় তেনেহলে আপোনালোকৰ চেনেলটো কিবা প্ৰবলেম হ'ব নেকি বা আপোনালোকৰ চেনেলটো মনিটাইজেশন হ'ব নে নহয়। বহুতে ভাবে যে মোৰ চেনেলটো 2 বছৰ হ'ল এতিয়ালৈকে ওয়াচ টাইম কমপ্লিট হোৱা নাই কিন্তু ভিডিও দি আছে ভিডিওবোৰৰ যেটো কাউন্ট যেটো ওয়াচ টাইম কাউন্ট কৰে হেতু এতিয়ালৈকে ইউটিউবে শো কৰা নাই। সো কিয় শো নকৰে জানেনে আপোনালোকে কাৰণ যোৱা 365 দিনৰ ভিতৰতহে ইউটিউবে ওয়াচ টাইমটো কাউন্ট কৰে। যদি আপোনালোকৰ 2 বছৰ আগত ভিডিও দিছিল সেই 2 বছৰৰ আগত যিকিটা ভিডিও দিছিল সেই কেইটা ভিডিওৰ কোনো ধৰণৰ ওয়াচ টাইম কাউন্ট নকৰে, মাত্ৰ লাষ্ট 365 ডেজৰ ভিতৰতহে। মই আপোনালোকক ক্যালকুলেট এটা কৰি দেখুৱাই আছো আপোনালোকক। চাওক আপোনালোকে লাষ্ট 365 ডেজ অৰ্থাৎ যোৱা 365 দিনৰ ভিতৰত ধৰি লওক আপোনালোকে চেনেল এটা খুলিছে জানুৱাৰী 2020 চনৰ ফাৰ্ষ্ট অৰ্থাৎ 1 জানুৱাৰীত আপোনালোকে খুলিছে এনেকৈ 1 2 3 ইফালে জানুৱাৰী 2021ত কি হ'ব 1 ইয়াৰ কমপ্লিট হ'ব। ফাৰ্ষ্ট জানুৱাৰী ফাৰ্ষ্টত ষ্টাৰ্ট কৰিছে জানুৱাৰী ফাৰ্ষ্টত কি হ'ব 1 ইয়াৰ কমপ্লিট হ'ব 2021 চনত। সো আপোনালোকে যদি ধৰি লওক এই জানুৱাৰীৰ ফাৰ্ষ্ট 1 তাৰিখৰ পৰা যদি জানুৱাৰীৰ 2021 চনৰ 1 তাৰিখৰ ভিতৰত যদি আপোনালোকৰ 4000 ঘণ্টা ওয়াচ টাইম কমপ্লিট নহয় তেনেহলে আপোনালোকৰ কি হ'ব জানেনে। ধৰি লওক এই ফাৰ্ষ্ট জানুৱাৰীৰ দিনা যি এটা ভিডিও দিছে সেই ভিডিওটো ধৰি লওক 4 ঘণ্টা ওয়াচ টাইম পাইছে। এই ওয়াচ টাইমটো আপোনালোকৰ এড নহব, পুনৰ ধৰি লওক ইফালে 2 3 এই 2 জানুৱাৰীৰ পৰা আকৌ আৰম্ভ হ'ব। বুজি পাইছেনে? মানে লাষ্ট 365 ডেজ আপোনালোকৰ চেনেল যদি 2 বছৰ হৈছে ধৰি লওক 2 বছৰ হৈছে চেনেলটো খুলিব কিন্তু আপোনালোকে ভাবি আছে যে ওয়াচ টাইম কমপ্লিট হৈছে কিন্তু নহয়, হেনেকুৱা নহয় যে 2 বছৰ হলেও ধৰি লওক আজি মই ভিডিও এটা বনাইছো আজিৰ পৰা লাষ্ট যোৱা 365 দিনত সেইটোৱে হিচাপ কৰিব আপোনালোকৰ যোৱা 365 দিনত হিচাপ কৰিব। কিন্তু আপোনালোকৰ ষ্টাৰ্টিং চেনেল কিমান তাৰিখে খুলিছে সেইটো মেটাৰ নকৰে। আপোনালোকৰ যদি 5 বছৰ আগতো খুলিছে যদি আপোনালোকৰ মতে যদি ওয়াচ টাইম কমপ্লিট হৈছেও কিন্তু সেইটো নেদেখায়। ইউটিউবৰ ৰুল এইটো যে 365 দিন ভিতৰতহে আপোনালোকৰ 4000 ওয়াচ টাইম কমপ্লিট হ'ব লাগিব, তেতিয়াহে মনিটাইজেশন হ'ব। যদি নহয় তেনেহলেও একো প্ৰবলেম নহয়, কাৰণ আপোনালোকৰ ধৰি লওক 2 বছৰ হৈছে এটা চেনেল 2 বছৰ হৈছে কিন্তু ওয়াচ টাইম কমপ্লিট হোৱা নাই। কিয় হোৱা নাই? কাৰণ 2 বছৰত আপোনালোকৰ হিচাপটো নকৰে, 2 বছৰৰ 1 বছৰৰ হিচাপটোহে কৰিব অৰ্থাৎ লাষ্ট 365 দিনৰহে হিচাপটো কৰিব। সেইকাৰণে বহুতে ভাবি থাকে যে ইমান দিন হ'ল ইমানকেইটা ভিডিও দিলোঁ কিন্তু এতিয়ালৈকে ওয়াচ টাইম কমপ্লিট হোৱা নাই, কিন্তু সেইটো নহয় যে লাষ্ট যোৱা 365ৰ সেই ওয়াচ টাইমখিনিয়ে হিচাপ কৰে ইউটিউবত। সো বন্ধুসকল আপোনালোকে বুজি পালেনে যে যোৱা 365 দিনৰ ভিতৰত যেইকেইটা ভিডিও দিছে সেইকেইটাৰ যিখিনি ওয়াচ টাইম সেইখিনিহে কাউন্ট কৰে আৰু সেইখিনি কাউন্ট কৰিহে 4000 ওয়াচ টাইম কমপ্লিট হৈছে নে নহয় চাই আৰু তাৰে পিছতে চেনেলটো মনিটাইজেশন হয়। কিন্তু আপোনালোকৰ চেনেলটোত 4000 ওয়াচ টাইম কমপ্লিট যেতিয়াই কি নহওক কিয় একো প্ৰবলেম নহয়। আপোনালোকৰ মাত্ৰ 365 দিনৰ ভিতৰত 4000 ওয়াচ টাইমখিনি কমপ্লিট হ'ব লাগিব। সো বন্ধুসকল ভিডিওটোত এইখিনি আছিল সৰু আপডেট। সো যদি ভাল লাগিল প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সাবস্ক্ৰাইব কৰি দিব চেনেলটো। ধন্যবাদ।